পিছত আমি আপোনালোকৰ মাজলৈ আকৌ আহিছো এক নতুন খণ্ডলৈ নতুন অফিচ নতুন কৰ্ম আকৌ আমি আৰম্ভ কৰিম মোৰ লগত আছে অতিথি ডক্টৰ পৰশমণি শর্মা স্বাগতম জনাইছো নমস্কাৰ লকডাউনে আমাক বহুত পিছুৱাই লৈ গ'ল হয় কিন্তু তথাপিও আমি আকৌ ৰাইজে যেতিয়া আমাক ৰিকুৱেষ্ট কৰি আছে যে ৰাখি ফল লাগে আপোনাৰ পৰা জানিব বিচাৰিছে মতামতবোৰ গতিকে যেতিয়া ছেপ্টেম্বৰ মাহৰ কথা কওঁ আৰু ছেপ্টেম্বৰত মোৰ জন্মদিন 15 ছেপ্টেম্বৰ গতিকে ছেপ্টেম্বৰ মাহৰ আমি ৰাখিফল আগবঢ়াম 1 তাৰিখৰ পৰা 30 তাৰিখলৈকে তাৰ আগতে আৰু এটা কথা কওঁ যদিহে আপোনালোকে ডক্টৰ পৰশমণি শৰ্মাৰ লগত যোগাযোগ কৰিব বিচাৰিছে গোটেই কণ্টেক্ট ডিটেইলছ ডেছক্ৰিপশ্যন আৰু স্ক্ৰীণত দিয়া আছে আপোনালোকে যোগাযোগ কৰিব এতিয়া আমি ৰাখিফললৈ আহোঁ হয় আৰু লগতে কৈ দিব বিচাৰিছোঁ যিহেতু আমাৰ অফিচটো চেঞ্জ হৈছে তেখেতে নতুন অফিচটো এড্ৰেছ জানি লোৱাটো ভাল হ'ব আমাৰ অফিচটো জনকপুৰ DPI কাহিলিপাৰা আৰু ৰূপিনী গাঁৱত আছিলে এতিয়া DPI জনকপুৰলৈ যিটো পাৰ্মানেণ্ট কেম্পাছ এতিয়াৰ পৰা ইয়াতে আপোনাক আমাক পাব এই পাৰ্মানেণ্ট কেম্পাছ আমি ইয়াত ষ্টাৰ্ট কৰিছোঁ নিশ্চয় মেঘ ৰাখিৰ পৰা আৰম্ভ কৰিম হয় মেঘ ৰাখিৰ এই যিটো ছেপ্টেম্বৰ মাহ আহি আছে তেওঁলোকৰ কি কয় টেৰট কাৰ্ডে চাব বিচাৰে মেঘ ৰাখিৰ কাৰণে এই যিটো মাহ বহুত বেছি পজিটিভ নহয় আইচলেশ্যন আছে কাৰণ কিছুমান নিগেটিভ তেওঁলোকৰ কথা বতৰা শুনিব পাৰে বা নিগেটিভ কিছুমান ৰিজাল্ট তেওঁলোকে পাব পাৰে গতিকে তেওঁ যি কাম কৰি আছে লাহে ধীৰে যদি তেওঁ কাম কৰে তেওঁৰ কাৰণে বহুত বেছি ভাল পাৰিলে এই মাহত এবাৰ শিৱ মন্দিৰ যদি দৰ্শন কৰিব পাৰে তেওঁৰ কাৰণে ভাল হ'ব আৰু পৰাপক্ষত বিশেষ ইম্পৰ্টেণ্ট কাম নকৰাটো ভাল হ'ব বিষ ৰাখি বিষ ৰাখিৰ কাৰণে ছেপ্টেম্বৰ মাহৰ যদি আমি কাৰ্ডটো উলিয়াওঁ কাৰ্ড আহিছে ৰিচিপ্টিভিটি এইটো হৈছে বহুত বেছি পজিটিভ কাৰ্ড গতিকে তেওঁলোকে যিকোনো কামেই এই ক্ষেত্ৰত আপুনি কৰিব পাৰে টেনশ্যন ল'ব দৰকাৰ নাই কোনো বিন্দাছ আপুনি এই কাম কৰিব পাৰে আপুনি উপায় হিচাপে যদি এইখিনি সময়ত পাৰিলে গণেশ মন্দিৰ দৰ্শন কৰি বহুত বেছি ভাল ফল লাভ কৰিব পাৰে আপুনি ভাল ভাল খবৰ এই মাহত পাব শুনিবলৈ পাব আৰু যিমান পাৰে পজিটিভ ৰাখক ভাল হ'ব মিথুন ৰাখি মিথুন ৰাখিৰ কাৰণে এই মাহৰ ৰাশিফল আহিছে ষ্ট্ৰেছ অলপ বেছি নিগেটিভ কাৰ্ড আহিছে অলপ ষ্ট্ৰেছ আপুনি পাব পাৰে গোপন শত্ৰুৱে আপোনাক প্ৰব্লেম কৰিব পাৰে গতিকে যিমান পাৰে এই মাহটোত আপোনালোকে যিমান পাৰে অলপ কেয়াৰফুলি থাকক ভাল হ'ব পাৰিলে গণেশ মন্দিৰ আৰু হনুমান মন্দিৰ দুটাৰ ভিতৰত যিকোনো এটা মন্দিৰ দৰ্শন কৰিব তেতিয়া আপোনাৰ কাৰণে ভাল কৰ্কট ৰাখি কৰ্কট ৰাখিৰ কাৰণে এই ছেপ্টেম্বৰ মাহৰ ৰাশিফল কম্প্লিশ্যন বহুত বেছি পজিটিভ কাৰ্ড এই মাহত আপোনালোকে যিকোনো আধৰুৱা যিবিলাক কাম আছিলে সেইবিলাক কাম পূৰণ হোৱাত সুবিধা হ'ব গতিকে চিন্তা কোনো কাৰণে এই মাহটো আপুনি যিমানবিলাক আপোনাৰ বাকী থকা কাম আছিলে ভাল হ'ব পাৰিলে এই মাহত যিকোনো গৰু ছাগলী কুকুৰ মেকুৰী যিকোনো পশুপক্ষীক যদি আপুনি কিবা খুৱাব পাৰে তেতিয়া বহুত বেছি ভাল সিংহ ৰাশি সিংহ ৰাশিৰ কাৰণে এই মাহৰ যদি আমি ৰাশিফলটো চাওঁ চ'ৰ্চ কাৰ্ডটো আহিছে বহুত বেছি পজিটিভ এই মাহটো আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব পৰাপক্ষত আপুনি এই মাহত যদি কিবা বস্তু ডনেট কৰিব পাৰে দুখীয়া মানুহক বিয়াৰ উপযুক্ত প্ৰাৰ্থীক যদি কিবা যাৰ অলপ ফাইনেঞ্চিয়েল প্ৰব্লেম চলি আছে বা লকডাউনে বহুত মানুহৰ জটিলতাৰ সৃষ্টি কৰিছে তেওঁলোকক যদি আপুনি সহায় সহযোগিতা কৰিব পাৰে এই মাহত ভাল ফল লাভ কৰিব পাৰিব হয় কন্যা ৰাশি কন্যা ৰাশিৰ কাৰণে এই মাহৰ ৰাশিফল লাইটনেছ বহুত বেছি পজিটিভ যি কামৰ কাৰণে আপুনি বহুত দিনৰ পৰা আশা কৰি আছিলে সেই কামৰ ফল এই মাহত আপুনি পাব প্ৰেমৰ ক্ষেত্ৰত বহুত বেছি শুভ দেখাই আছে আৰু চাকৰি বাকৰি যদি কিবা কথা চলি আছিলে এই ক্ষেত্ৰত আপুনি আগবাঢ়িব পাৰে বহুত বেছি পজিটিভ পাৰিলে জগন্নাথ মন্দিৰৰ পৰা দৰ্শন কৰিব আপোনাৰ কাৰণে ভাল তুলা ৰাশি তুলা ৰাশিৰ এই মাহৰ যদি আমি ৰাশিফল চাওঁ কাৰ্ড আহিছে চিজোফ্ৰেনিয়া বহুত বেছি পজিটিভ নহয় নেগেটিভ বুলিয়েই ক'ব লাগিব দুই নাও দুই ভৰিৰ অৱস্থাত থাকিব গতিকে এই সময়ত যদি ডিচিশ্যন লোৱাত তেওঁ সাৱধান হ'ব লাগিব গতিকে পৰাপক্ষত ডিচিশ্যন নোলোৱাটো ভাল হ'ব আৰু যিমান পাৰে কামবিলাক তেওঁ ডিলে কৰি যাওক এই মাহত মেইন ইম্পৰ্টেণ্ট কামবিলাক নকৰাটো ভাল হ'ব যিমান পাৰে দক্ষিণাকালী মন্দিৰ যদি দৰ্শন কৰিব পাৰে তেওঁৰ কাৰণে ভাল এই মাহটো ভাল ডিচিশ্যন নকৰাটো ভাল বৃশ্চিক ৰাশি মানে আপোনাৰ ৰাশি ৰাশিফলো চাব লাগিব লগতে বাৰ্থডেৰ কাৰণে চাওক আপোনাৰ কাৰণে বহুত বেছি পজিটিভ কাৰ্ড মেচিউৰিটি আহিব বৃশ্চিক ৰাশি এই মাহটো বহুত বেছি ভাল বহুত মেচিয়ৰ তেওঁলোকে ডিচিশ্যন ল'ব পাৰিব যিবিলাক ডিচিশ্যনে অনাগত দিনত তেওঁলোকে কেৰিয়াৰত ছাকচেছ হোৱাৰ ক্ষেত্ৰত বহুত বেছি ভাল ফল লাভ কৰিব পাৰিব উপায় হিচাপে এই মাহত তেওঁলোকে যদি যিকোনো দুখীয়া মানুহক
অন্য বস্তু বাসস্থানৰ ভিতৰত অন্য বস্তুটো যদি দান কৰিব পাৰে বহুত বেছি ভাল। নিশ্চয়, গতিকে সকলোৱে মই কওঁ যাৰ মানে এইটো মাহত জন্মদিন, জন্মদিনটোত আপোনালোকে ওচৰৰ যদি কাৰোবাক পাৰে অকণমান যদি আপোনালোকে অন্ন বা বস্ত্ৰ দান কৰে নিশ্চয়কৈ ভাল হ'ব। ধনুৰাশি, ধনুৰাশিৰ কাৰণে মমেণ্ট টু মমেণ্ট শাৰীৰিক অলপ অসুস্থতা দেখাই আছে, গতিকে যিমান পাৰে মেডিকেল ট্ৰিটমেণ্ট আপুনি ল'ব আৰু যেতিয়া এই মাহটোত লাহে লাহে কামবিলাক চলিব গতিকে চিন্তা কোনো কাৰণ নাই। আপুনি মুঠতে যিমান পাৰে ডক্টৰী পৰামৰ্শ লওক যদিহে আপোনাৰ স্বাস্থ্যজনিত কিবা সমস্যা দেখাই আছে। উপায় হিচাপে আপুনি শিৱ মন্দিৰ যাব পাৰে, শিৱলিংগত গাখীৰ আৰু পানী আপুনি দান কৰাটো খুবেই ভাল। মকৰ ৰাশি, মকৰ ৰাশিৰ কাৰণে এই মাহৰ যদি আমি ৰাশিফল চাওঁ, ৰাশিফল অলপ বেছি নিগেটিভ দেখাই আছে। গতিকে দুটা কথা চাব লাগিব, প্ৰথম 15 দিন তেওঁৰ কাৰণে পজিটিভ, তাৰ 15 দিন কিন্তু নিগেটিভ। গতিকে প্ৰথম 15 দিনত তেওঁ ভাল ভাল কামবিলাক কৰক আৰু বাকী 15 দিনত তেওঁ যিমানখিনি সৰু সুৰা কাম আছে সেইবিলাক কৰিলে তেওঁৰ কাৰণে বেছি ভাল ফল লাভ কৰিব পাৰিব। উপায় হিচাপে তেওঁলোকে যদি যিকোনো মাতাৰ মন্দিৰত, বৈষ্ণৱমা, দুৰ্গা মা, যিকোনো মাতাৰ মন্দিৰ যদি ওচৰে পাজৰে থকা মন্দিৰ আছে তাত গৈ দৰ্শন কৰিলে ভাল ফল লাভ কৰিব পাৰিব। কুম্ভৰাশি, কুম্ভৰাশিৰ কাৰণে এই মাহৰ ৰাশিফল আহিছে কণ্ডিশ্যনিং। কণ্ডিশ্যনিং মানে তেওঁলোকে কিছুমান এনেকুৱা বান্ধোনত, এনেকুৱা কণ্ডিশ্যনত তেওঁলোকে সোমাই থাকিব যিবিলাক সমস্যাৰ মাজতে সোমাই আছে, তাৰ পৰা ওলাই আহিব পৰা নাই। গতিকে পৰাপক্ষত মানুহৰ লগত কাউন্সিলিং বা এষ্ট্ৰলজিকেল প্ৰব্লেম, এষ্ট্ৰলজাৰ বা যিকোনো ধৰণৰ সমস্যা মানুহৰ লগত যদি তেওঁলোকে কথা চথা পাতি তেওঁলোকে যদি চলিউশ্যনটো কৰি ল'ব পাৰে তেওঁৰ কাৰণে ভাল। এই মাহত তেওঁলোকে যিমান পাৰে কমপ্লেক্স নকৰি চিটুৱেশ্যনবিলাক চিম্পল কৰিবৰ কাৰণে চেষ্টা কৰাটো ভাল। মীন ৰাশি, একেবাৰে শেষৰ ৰাশিলৈ আমি আহিছোঁ, গতিকে মীন ৰাশিৰ কাৰণে ৰাশিফল আহিছে তাৰ ৰিবেল। ৰিবেলটো বহুত বেছি পজিটিভ কাৰ্ড, যিবিলাক মানুহে ৰিবেলিয়াছভাৱে অলপ আক্ৰোশমূলভাৱে কাম কৰিব, এগ্ৰেছিভলি কাম কৰিব তেওঁলোকৰ কাৰণে ভাল। নিগেটিভ চেঞ্চত ল'ব নালাগে যিমান পাৰে, যিবিলাক কাম শ্ল' কৰি আছে আপুনি স্পীডি কাম কৰিবৰ কাৰণে চেষ্টা কৰক, আপোনাৰ কাৰণে বহুত বেছি ভাল। উপায় হিচাপে হনুমান চালিচাখনৰ তেখেতে যদি পাঠ কৰে তেওঁৰ কাৰণে বহুত বেছি ভাল। নিশ্চয় আশা কৰোঁ আপোনালোকে গোটেইখিনি কথা গম পালে আৰু যিসকলে ডক্টৰ পৰশমণি শৰ্মাৰ সৈতে ব্যক্তিগতভাৱে যোগাযোগ কৰিব বিচাৰিছে, মই ডিছপ্লেত আপোনালোকে দেখি আছে স্ক্ৰীণত কণ্টেক্ট নাম্বাৰ দিয়া আছে, ডেছক্ৰিপশ্যনতো গোটেই দিয়া আছে, আপোনালোকে এবাৰ ফোন কৰি বা অফিচলৈকে আহি আপোনালোকে পৰামৰ্শ ল'ব পাৰে। গতিকে এয়া আছিল ছেপ্টেম্বৰ মাহৰ 1 তাৰিখৰ পৰা 30 তাৰিখলৈকে ৰাশিফল, আৰু আমি আকৌ আগৰ দৰে আমি প্ৰত্যেক মাহতে এনেকৈ আগবঢ়াই যাম, গতিকে আপোনালোকে চাই থাকিব, যদি ভাল লাগিছে শ্বেয়াৰ কৰিব। বিদায় লওঁ, ধন্যবাদ, ধন্যবাদ।